আজি আহিছোঁ আমি সরসরি ডিফুট সরসরি সরসরি এতিয়া আমি পানবাৰীত আছোঁ পানবাৰী ফরেস্ট গেট যে স্টার্ট ফরেস্ট গেটৰ পৰা আৰু ৰাস্তাৰ কণ্ডিশ্যনটো চাই ল'ব আপুনি লাষ্ট পানবাৰীলৈকে কি কৰিছে কণ্ডিশ্যন ৰাস্তাটো এনেকুৱা যে বেয়া নক'ব আৰু মোবাইলৰ সেই কেমেৰা বুলি ইমান গম পোৱা নাই লেকিন ইমানটো কষ্ট যে ৰাস্তাটো খাবলা খাবলি আচৰিত কথা যে আজি বহুত বছৰৰ পৰা এনেকৈয়ে দেখি আহিছোঁ এইটো ৰাস্তাটো মানে এতিয়ালৈকে একো বনোৱাই হোৱাই নাই মানে কি হৈছে মানে বুজিবও নোৱাৰোঁ কিমান যে গাড়ী ইয়াত কেতিয়াবা যোৱাকালিও এটা আছিলে কাচেৰা গাড়ী গিৰিখিনি এদিন সোমাই গৈছিলে চাকা এটা এদিন আছিলে বালি গাড়ী এনেকৈ মানে কি মানে কি কাৰণে এইটো কি ফৰেষ্ট ডিপাৰ্টমেণ্টে বনাব নেকি ৰাস্তাটো নে কোনে বনাব এইটো ৰাস্তাটো থৈ দিছে যে বাকীখিনি বাকী ডিফু এৰিয়া বজাৰখিনি ইপিনে পিনে আগৰটো ৰাস্তাটো বহুত ভালেই কণ্ডিশ্যনটো লেকিন গাঁৱৰ ৰাস্তা বা এইটো এইটো গাঁৱৰ এইটোতো নহয় লেকিন ধনশ্ৰী যোৱা ৰোডটো যে ইমান বেয়া কণ্ডিশ্যন আধা পৰাটো মানে আধা ৰাস্তাটো মই গম নাপাওঁ বাৰু লেকিন যিমানখিনিলৈকে মই পাৰ্চেল দিব যাওঁ চৰচৰিলৈকে তেতিয়াহ'লে এই লাষ্ট পানবাৰী এইটো দলংটো পাৰ হোৱালৈকে আৰু ৰাস্তাটো অৱস্থাই নাই এইটো পানবাৰী আউট ষ্টেণ্ড সি মানে ৰাস্তাৰ নামটো খালি ৰাস্তাই আৰু কেঁচা ৰাস্তা হ'লেও ঠিকেই আছিল যেনেকৈ যে খাবলা খাবলি বৰষুণ এটা দিলে আৰু চেচে ইয়াতে ফাঁচি গৈছিলোঁ বহুত বেয়াকৈ এদিন ফাৰ্ষ্ট টাইম যেতিয়া আহিছিলোঁ মোৰ পাৰ্চেল দিবলৈ গম পোৱা নাছিলোঁ মানে ৰাস্তাটো কোনপিনে কি হয় সেইখিনিয়ে আৰু